নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোক বহুত বেছি ভালে আছে। জ্যোতিকা মিক্স ৱেটি চেনেলটোলৈ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ এটি সুন্দৰ ভিডিঅ'। আৰু ভিডিঅ'টোৰ মাজত আছে আজি ফেব্ৰিক কৰিছোঁ এটা গাৰু কভাৰ, পিল' কভাৰৰ ওপৰত কি ধৰণে ফেব্ৰিক কৰিছোঁ সাধাৰণভাৱে আৰু কেনেকৈ কৰিছোঁ তাৰে অকণমান আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। তেনেহ'লে আহকচোন ফ্ৰেণ্ডছ, দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ। ফ্ৰেণ্ডছ, মই এয়া পেঞ্চিল এডাল দি ফুল এপাহ আঁকি ল'লোঁ। আপোনালোকে কাৰ্বন পেপাৰ ধুনীয়াকৈ ফুল কিনিবলৈও পোৱা যায়, তেনেকুৱা আনি পেলাই কাৰ্বন পেপাৰ দি আঁকি ল'ব পাৰে। মই ইয়াতে পেঞ্চিল এডাল দি এনেই ফ্ৰী হেণ্ড ফুল এটা আঁকি লৈছোঁ আৰু আপোনালোকক দেখুৱাম। এয়া লৈছোঁ বগা একে ফেব্ৰিকৰ ৰঙে আৰু লৈছোঁ এডাল ব্ৰাছ। এয়া 6 নম্বৰৰ এডাল ব্ৰাছ হয় আৰু এই ব্ৰাছডাল দি প্ৰথমতে হোৱাইট কালাৰটো মই দি লৈছোঁ। তাৰপিছত লৈছোঁ য়েল্ল' কালাৰ। এই য়েল্ল' কালাৰ এইটো ইয়াতে মাজত গুটি এটাৰ নিচিনাকৈ ইয়াত দিছোঁ। আপোনালোকে ধুনীয়া ধুনীয়া ফুল কৰিব পাৰে। মই নিপা কেনেকৈ কৰিলোঁ আপোনালোকক দেখুৱাইছোঁ। এইটো গাৰুৱাৰ কৰিব পাৰে বা ইয়াতে এই ফুলটোলৈ আপোনালোকে গাৰুৱাৰ আৰু বিছনা চাদৰ এটা ছেট কৰি ল'ব পাৰে। এতিয়া ৰঙা ৰংটো লৈছোঁ, লৈ পেলাই কেনেকৈ বগাৰ ওপৰত দি থাকোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিলে ধুনীয়াকৈ গম পাব। আৰু মই ইয়াতে ব্যৱহাৰ কৰিম ক'লা ৰং, তাৰপিছত সেউজীয়া আৰু হালধীয়া ৰং। আপোনালোকে ভিডিঅ'টো চাই থাককচোন, মই নিশিকোৱাকৈ আপোনালোকে ধুনীয়াকৈ গম পাব মই কেনেকৈ ব্ৰাছডাল দি টানি আনিছোঁ, কেনেকৈ ক'ত মিলাইছোঁ। সম্পূৰ্ণ চালেহে ফুলপাহ সম্পূৰ্ণকৈ বুজি পাব। তেনেহ'লে ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই থাকক।
Thank you.